এবাৰ থমকি ৰোৱাচোন, এবাৰ থমকি ৰোৱাচোন ৰাস্তাৰ মাজতে। তুমি যি বিচাৰি গৈ আছা, কলমটো তোমাৰ জাপত আছেনে, যিটোৰে তুমি একো নিলিখা? মোনাখনে তোমাৰ হাতত ধৰিছে বজাৰ কৰি, শাক পাচলি আৰু মৰা মাছবোৰৰ সতে কথা পাতিছে মোনাখন, এটা পোৱালি ভূতৰ দৰে তোমাৰ মোনাখন। এবাৰ থমকি ৰোৱাচোন। যদি তোমাৰ বুকুখন ফুটা হৈ সকলো ওলাই গৈছে, যদি তোমাৰ ঘৰত মকৰা জাল আছে, বাঢ়নীৰে যদি ঢুকি পোৱা নাই, বতাহে যদি কোনোদিনে তোমাৰ খিৰিকী ভঙা নাই, যদি পানী পৰিবলৈ তুমি ছালত ফুটা কৰি লোৱা নাই, যদি তুমি নিঃসংগ হোৱা নাই, মই যে তোমাক একোৱেই ক'ব নোৱাৰিম। কবি নীলিম কুমাৰ, কবিতাৰ পাঠ অনুপম ডেকা।